আচ্ছা হৰি তই এইকেইদিন এই ডাইলগটো বৰ ঘনাইকে ব্যৱহাৰ কৰিব লৈছ কথাটো কি কথাটো কি এ চা আপুনি ডাইলগটো আৱিষ্কাৰ কৰি দিলে যেতিয়া মই উদ্ভাৱন কৰি আছো আৰু বোপাই অ বোপাই তই যে কলি ডাইলগটো তই উদ্ভাৱন কৰিছ সেইটোক উদ্ভাৱন কৰা বুলি নকয় তই ডাইলগটো ব্যৱহাৰ কৰিছ গতিকে ব্যৱহাৰ কৰা বুলি কয় ব্যৱহাৰ ব্যৱহাৰ হ'ব দে হ'ব দে আৱিষ্কাৰ উদ্ভাৱন ব্যৱহাৰ এইবিলাক কি হৈ থাকক সিহঁতে সিহঁতৰ জেগাত থাকিব মই মুঠতে কিবা এটা কৈছো আহ ছাৰ আচ্ছা আচ্ছা হ'ব দে হ'ব দে বাৰু উৰেকান্ত লাগি থাকিলে মাগি খাব নেলাগে এই কথাষাৰৰ পৰা তই কি বুজিলি

থৈ দিছে আৰু ঘৰতে গতিকে এনেকৈয়ে ছাৰ দুই মাহমান পাৰ হৈ গ'ল মোৰতো চেষ্টা চেষ্টা হৈয়ে থাকিল কিন্তু এদিন হঠাৎ মই আপোনালোকৰ লগত এটা গেম খেলি আপোনালোকৰ বিছ লাখ টকা উঠাই আনিলোঁ কিন্তু আপোনালোকেতো একো গমেই নাপালে আনফালে বিছ লাখ টকাৰ দ্বাৰা বিজনেছ কৰি কিবা কিবি কৰি মোৰ জীৱনটো সুন্দৰকৈ চলাই দিলোঁ গতিকে ছাৰ মই চেষ্টা কৰি কৰি বহু কষ্ট কৰি কৰি লাগি লাগি দুই তিনিমাহমানৰ পাছত আপোনাৰ পৰা বিশ লাখ টকা চুৰ কৰি আনিলোঁ অৰ্থাৎ একাগ কাৰণে মই এটা চাকচেছ পালোঁ আৰু ছাৰ সেই ছাকচেছটোৰ কাৰণে মোৰ জীৱনটো সুন্দৰকৈ চলি গ'ল দুবেলা দুমুঠি ভাত খাবৰ কাৰণে বেলেগৰ পৰা মাগি খাব লগা নহ'ল বেলেগৰ পৰা ভিক্ষা কৰি খাব লগা নহ'ল গতিকে ছাৰ এই সুন্দৰ কাহিনীটোৰ দ্বাৰা আমি ভালদৰে বুজিব পাৰিলোঁ যে লাগি থাকিলে মাগি খাব নেলাগে পণ্ডিত উদাহৰণ বিলাক দিছ যে তই বৰ উদাহৰণ দিছ লাগি থাকিলে মাগি খাব নালাগে তাৰ উদাহৰণ তই চোৰ ডকাইত সেইবিলাক পালিগে হা সেইবিলাক পালিগে মানে চোৰ ডকাইত এইবিলাক শব্দ শুনিলে এইবিলাক নাম শুনিলে সোনকালে মনত থাকে সেইকাৰণে হোৱাটো তই হয় তই কাহিনীটো ঠিকেই কৈছ তই ধুনীয়াকৈ বুজাইছ যে লাগি থাকিলে মাগি খাব নেলাগে তাৰ মানে কি কিন্তু তই অলপ পজিটিভ কথা ক'ব লাগে আৰু এইবিলাক চোৰটোৰ কথা ক'ব নালাগে মানে বেয়া ন এইবিলাক চোৰটোৰ বস্তু গতিকে তই বেলেগকৈ ক'ব লাগিছিলে আৰু ভাল লাগিলহেতেন ঠিক আছে হ'ব দে হ'ব দে পাছলৈ পজিটিভ কথা শুনিবলৈ পাম বুলি আশা কৰিলোঁ পিছে সপোনাৰ্থ কবি তোৰ ভাগৰখিনি কি কৰ

থেংক ইউ ছাৰ গতিকে এয়াই হৈছে আমাৰ সপোনাৰ্থ কবিতা এতিয়াই যদি আলু পিয়াঁজৰ কথা কওঁ তেনেহ'লে অলপ পাছতে কুকুৰ মেকুৰী ভেকুলী জীৱ জন্তুৰ কথা কওঁ এতিয়াই যদি ৰঙা নীলা বিভিন্ন ধৰণৰ ৰঙৰ বিষয়ে কওঁ অলপ পাছতে আকৌ পানীৰ বিষয়ে কওঁ নদীৰ বিষয়ে কওঁ গতিকে এইবোৰে হৈছে একো একোটা সপোনাৰ্থ কবিতাৰ বৈশিষ্ট্য এই মজা মজা সুন্দৰ সুন্দৰ আচ্ছা আচ্ছা হ'ব দে হ'ব দে তোৰ সপোনাৰ্থ কবিতাবিলাক সদায় শুনি থাকিবলৈ পাম বুলি আশা কৰিলোঁ অকে ছাৰ বাৰু চানিহ এতিয়া তোৰ সময় আহি গ'ল হব নুশুনিলে হব মানে এক গুলী দুই চিকাৰ এই কথাটো মই মডিফাই কৰি দিছো মানে এক গুলী তিনি চিকাৰ বছ হয় নেকি

আৰু ছাৰ সেই পইচাখিনি মোৰ লগত আধা ৰাখি আধা মই ভিক্ষাই দান কৰি দিম যিবিলাক বহুত বেছি দুৰ্বল ভিক্ষা খুজিবলৈ যাব নোৱাৰে একেবাৰে মানে দুৰ্বল সিহঁতক মই দান কৰি দিম আৰু এই কাৰ্যটোৰ দ্বাৰা মই তিনিটা চিকাৰ কৰি ল'ম হয় ছাৰ যেতিয়া মই ভিক্ষাৰীসকলক পইচা দান কৰিম তেতিয়াতো ছাৰ এইটো বহুত ডাঙৰ কাম হ'ব বহুত ভাল কাম হ'ব যাৰ কাৰণে একদম নিউজ আহিব মিডিয়া আহিব একদম টেলিভিশ্যনত মোৰ বিষয়ে নিউজ বাজিব বাতৰি বাজিব মইতো ছাৰ পপুলাৰ হৈ যাম আৰু ছাৰ তাৰ পাছতে সেই ব্যক্তিসকলে অৰ্থাৎ যিসকল ব্যক্তিৰ পৰা মই পইচা লৈছিলোঁ সিহঁতেও ভাবিবলৈ বাধ্য হৈ যাব যে এই ল'ৰাটোক আমি পইচা দি ভাল কামেই কৰিলোঁ ই পইচাখিনি নিজে নাখাই ভিক্ষাৰীসকলক দান কৰিছে ইয়াক মই আৰু অলপ পইচা দিব লাগিব এনেকৈ গৈ এনেকৈ ভাবি সিহঁতে মোক আৰু পইচা দি দিব তাৰপাছতে ছাৰটো মই একদম খাটাৰ হৈ যাম মইতো পপুলাৰে পপুলাৰ পাইছোঁ আনফালে ভিক্ষাৰীত দান কৰিছোঁ পইচা পাইছোঁ পপুলাৰ হৈছোঁ গতিকে মইতো এটা গুণীতে ছাৰ তিনিটা চিকাৰ সম্পন্ন কৰি দিলোঁ হ্যাঁ তত তই এইবিলাক কি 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 কই আছ মই একো বুজা না তত তই এটা গুলি মারি কক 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 তিনিটা শিকার করিলি ও স্যার তার মানে আপনি একো বুঝিয়ে না পালে গোলা গট টুকাই বুজানিস না হল হুনক স্যার হুনক স্যার মই যে ছাকৰি ওলা হে দামি দামি মানুহ বিলাকৰ পৰা পয়সা খুজিলু পয়সা পালো হেতু হৈছে মই গুলি মারিছো ও এটু বুজিলু আৰু একেবাৰে শেষত এই সকলো ধৰণৰ বাতৰি শুনাৰ পাছত দেখাৰ পাছত যিবিলাক ব্যক্তিৰ পৰা মই প্ৰথমতে পইচা লৈছিলো সিহঁতে মোৰ প্ৰতি আকৰ্ষিত হৈ মোক দুগুণ পইচা দি দিলে বা দি দিব গতিকে এইটো হৈছে মই সম্পন্ন কৰা মোৰ তৃতীয়টো চিকাৰ তাৰ মানে ছাৰ মই এটা গুলী মাৰি তিনিটা বস্তু চিকাৰ কৰি দিলো আপুনি গম পায় আজিকালি পইচা নহলে একোৱে নহয় গতিকে পইচা লাগিব আচ্ছা চানি তই কচোন এই তই যে গুলি মাৰিছিলি মানে চাকৰি ওলা মানুহৰ পৰা তই যে পইচা লৈছিলি যদি প্ৰকৃততে ল'ব লগা হয় তেনেহ'লে তই কাৰ পৰা ল'বি কাক কাক গুলি মাৰিবি তই সেইটো কথা কচোন

তাকে ভাবে মই কথাটোহে বুজি নাপালো আজি দেখোন একো কৈ থৈ নগল মুখতে কিবা কথা পাতিলো পুংকে গুচি গল কিবা হল জীৱন কচু পাতাৰ্লাছৰ মন আছে তেনেহ'লে গান কেনেকুৱা প্ৰয়োজন নাই বাৰু